নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো ঈশা নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক ডেল কাৰ্নেগীৰ এটিবান্ধি শুনাবলৈ লৈছো আপোনাৰ অভিজ্ঞতা পাৰিপাৰ্শ্বিকতা আৰু বংশানুক্ৰমিক চৰিত্ৰই আপোনাক যি দিছে সেয়াই আপোন ভালেই হওক বা বেয়াই হওক নিজৰ বাগিচাৰ পৰিচৰ্য আপুনি নিজেই কৰিব লাগিব সুন্দৰে হওক বা অসুন্দৰে হওক আপোনাৰ জীৱনৰ সংগীতৰ সুৰ আপুনি সৃষ্টি কৰি বাদ্য নিজেই বজাব লাগিব আজি বিশ্বৰ স্বাস্থ্য সংস্থা আৰু ৰাষ্ট্ৰসংঘৰ শিশু নিধিৰ বিশ্বৰ মাতৃদুগ্ধ পান সপ্তাহৰ সপ্তম তথা অন্তিম দিন ১১০৬ চনত জাৰ্মানীৰ সম্ৰাট চতুৰ্থ হেনৰীৰ মৃত্যু হয় ১৪৬১ত মিং ৰাজবংশৰ আৰু চীনা সৈন্যবাহিনীৰ সেনাপতি চাওকিনে ছিয়াংচান সাম্ৰাজ্যৰ বিৰুদ্ধে থিয় দিয়ে ১৬৭৫ত ৰয়েল গ্ৰীণ হাউচ অবজাৰভেটৰী প্ৰতিষ্ঠা কৰা হয় ১৮২১ত মৌচৰি আমেৰিকা যুক্তৰাষ্ট্ৰৰ ২৪তম ৰাজ্য হৈ পৰে ১৮৪৮ত ছুইডেনৰ ৰসায়ন বিজ্ঞানী জনছ জেক বাৰ্জেলিয়াছৰ মৃত্যু হয় ১৮৬৯ত আমেৰিকাৰ পৰা পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ প্ৰথম ফটো লোৱা হৈছিল ১৮৯৯ত প্ৰথিত যশা অসমীয়া সাহিত্যিক ডিম্বেশ্বৰ নেওগৰ জন্ম হয় ১৯০৫ চনত বংগ বিভাজন ঘটিছিল ১৯০৫ত ভাৰতীয় ৰাষ্ট্ৰীয় কংগ্ৰেছে ব্ৰিটিছ বস্তু বহিষ্কাৰৰ আহ্বান জনায় ১৯১৩ত বলকান যুদ্ধৰ শেষত বুখাৰেষ্ট চুক্তি সম্পন্ন হয় ১৯১৪ত ফ্ৰান্সে অষ্ট্ৰিয়া আৰু হাংগেৰীৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে ১৯২০ত প্ৰথম বিশ্বযুদ্ধত পৰাজিত হোৱা অটোমান সাম্ৰাজ্যৰ সৈতে মিত্ৰশক্তিৰ দ্বাৰা এক ঐতিহাসিক চুক্তি স্বাক্ষৰিত হয় ১৯২৫ত ভাৰতীয় কৃষি বিজ্ঞানী আৰু ভাৰতৰ সেউজ বিপ্লৱৰ পিতৃপুৰুষ এম এছ স্বামীনাথনৰ জন্ম হৈছিল ১৯৩৭ চনত চীনৰ গুৰুত্বপূৰ্ণ থংজং হ্ৰদ আৰু কাণ্টো প্ৰদেশৰ ওপৰত নিয়ন্ত্ৰণ স্থাপন কৰিবলৈ জাপানে আক্ৰমণ কৰে আৰু দুয়োখন দেশ দুবছৰৰ বাবে যুদ্ধলৈ যায় ১৯৪১ত নবেল বঁটা বিজয়ী ভাৰতীয় সাহিত্যিক কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ মৃত্যু হয় ১৯৫৭ত বিখ্যাত কৌতুক অভিনেতা লৰেল এণ্ড হাৰ্ডিৰ কথাছবিৰ বাবে বিখ্যাত অলিভাৰ হাৰ্ডিৰ মৃত্যু হয় ১৯৫৯ চনত লুনা তৃতীয়ৰ দ্বাৰা চন্দ্ৰৰ অদৃশ্য ফালটোৰ ফটো লোৱা হৈছিল ১৯৬০ত পশ্চিম আফ্ৰিকাৰ দেশ আইভৰী কষ্টে স্বাধীনতা লাভ কৰে ১৯৬৪ চনত আমেৰিকান ইণ্টাৰনেট শিল্প উদ্যোগী জিম্মী ৱেলছৰ জন্ম হয় ১৯৯৬ত নাছাই মংগল গ্ৰহত জীৱ থকা আৰু বসবাস কৰিব পৰা সম্ভাৱনা ব্যক্ত কৰে ২০০৭ চনত স্বাম বেনেগাললৈ ২০০৫ চনৰ দাদা চাহেব ফাল্কে বঁটা প্ৰদান কৰা হয় ২০০৭ চনত বাংলাদেশৰ আকাশৰ পৰা এটা ডাঙৰ বৰফৰ চাদৰ বাগৰি পৰে আৰু ৰাজশ্বাহীৰ পুঠিয়া উপজিলাত থকা কেডদাহ মন্দিৰৰ কাষৰ এটা ঘৰ ক্ষতিগ্ৰস্ত হয় ২০১৮ত তামিলনাডুৰ প্ৰাক্তন মুখ্যমন্ত্ৰী এম কৰুণানিধিৰ মৃত্যু হয় ২০২১ত নীৰজ চোপ্ৰাই ২০২০ গ্ৰীষ্মকালীন অলিম্পিকত এথলিক্সৰ পুৰুষৰ জেভলিন দলিওৱাত সোণৰ পদক পাই প্ৰথম ভাৰতীয় হিচাপে ইতিহাস সৃষ্টি কৰে। তেওঁ ২০২০ টকিঅ' অলিম্পিকত ৮৭.৫৮ মিটাৰ দূৰত্বলৈ জেভলিন দলিয়াই সোণৰ পদক লাভ কৰিছিল। দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস। চাই থাকিব ঈশা নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো। ধন্যবাদ।